হেল্ল' গাইজ লৈ আহিছোঁ আজি তোমালোকৰ বাবে এটা নতুন ভিডিঅ' এই ভিডিঅ'টো হ'ল মিলন নামৰ যিটো আমি অসমীয়া চেপ্টাৰ ক্লাছ 12ৰ কুৱেশ্যন আনচাৰ আলোচনা কৰি আছিলোঁ তাৰ পাৰ্ট 2 তো ভিডিঅ'ৰ পাৰ্ট 1টো যদি চোৱা নাই চাই ল'বা লিংক ডেছক্ৰিপশ্যনত থাকিব নহ'লে মোৰ চেনেলত গৈ চাই ল'ব পাৰা তো পাৰ্ট 2টোৰ পৰা ষ্টাৰ্ট কৰোঁ অকণমানো দেৰি নকৰাকৈ তো পাৰ্ট 2ত আমি আলোচনা কৰিম আজি দীঘলীয়া প্ৰশ্ন উত্তৰসমূহ যাৰ প্ৰতিটোৰে মূল্যাংক 4 বা 5 এক নম্বৰ কুৱেশ্যনটো হ'ল নলিনীবালা দেৱীৰ কবিতাসমূহৰ মাজেৰে মূলতঃ কি ভাৱধাৰা প্ৰকাশ পাইছে তোমাৰ পাঠ্যৰ আধাৰত আলোচনা কৰা উত্তৰ নলিনীবালা দেৱীৰ কবিতাসমূহ নিজস্ব বৈশিষ্ট্যৰে সমৃদ্ধ কবিতাবোৰৰ মাজেৰে তেওঁৰ প্ৰজ্ঞা আৰু প্ৰতিভাৰ এক অপূৰ্ব মিলন ঘটিছে নলিনীবালা দেৱীৰ কবিতাসমূহৰ মাজেৰে মূলতঃ অতীন্দ্ৰিয়বাদী বা ৰহস্যবাদী ভাৱ আৰু ভাগৱত প্ৰীতিৰ ভাৱধাৰাটোৰ প্ৰকাশ ঘটিছে তেওঁৰ কবিতাসমূহত ব্যক্তিগত সুখ দুখ আদি চিৰন্তন মানৱীয় অনুভূতিসমূহৰ ভগৱত প্ৰীতিৰ সৈতে মিলন ঘটি তেওঁৰ মনত যি আকুলতাৰ সৃষ্টি হৈছে সেয়া স্পষ্টভাৱে পৰিলক্ষিত হৈছে নিজৰ কবিতাসমূহৰ মাজেৰে ভাৰতীয় ধৰ্ম সংস্কৃতি আৰু দৰ্শনৰ প্ৰতি থকা তেওঁৰ গভীৰ শ্ৰদ্ধা আৰু আনুগত্য প্ৰকাশ কৰিছে নলিনীবালা দেৱীয়ে তেওঁৰ ব্যক্তিগত জীৱনত লাভ কৰা সুখ দুখ বেদনাক ভাৰতীয় ধৰ্ম আৰু দাৰ্শনিক চিন্তাৰ মাজেৰে বিচাৰ কৰি সুখ সন্তপ্ত হৃদয়ত যি শান্তি আৰু শক্তি লাভ কৰিছিল তাকেই নিজৰ কবিতাসমূহৰ মাজেৰে ব্যক্ত কৰিছে অতীন্দ্ৰিয়বাদী কবিতাবোৰৰ মাজেৰে কবি নলিনীবালা দেৱীৰ হৃদয়ৰ আকুলতাৰ লগতে গভীৰ চিন্তাৰ সমাৱেশ ঘটিছে ছেকেণ্ড কুৱেশ্যনটো হ'ল মিলন কবিতাটো কবিয়ে কাৰ মিলন হোৱাৰ কথা বুজাইছে আলোচনা কৰা উত্তৰ যাৰ পাৰ্থিৱ আকাৰ নাই তেৱেই পৰম আৰাধ্য পৰম ব্ৰহ্ম নিৰাকাৰ পৰম আৰাধ্যৰ লগত কবিৰ মানসিক মিলনৰ কথা কবিতাটোত ব্যক্ত হৈ উঠিছে সৰ্বসাধাৰণে দেখা নোপোৱা পৰম আৰাধ্য কবিয়ে যেন সৰ্বত্ৰ দেখি আহিছে তেওঁৰ অন্তৰত অহৰহ পৰম আৰাধ্যৰ স্থিতি জোনাকী পৰত তীৰবীৰ তৰালিৰ মাজত সন্ধিয়াৰ গানিমুনি পৰত কৰা ধ্যানত কবিয়ে অনুভৱ কৰে পৰম আৰাধ্যৰ অস্তিত্ব তেওঁ যেন কবিৰ মনোজগতত ঘৰ সাজি বহিছে মাজনিশা সমস্ত জগত আৰু ইয়াত বাস কৰা প্ৰাণীকুল গভীৰ নিদ্ৰাত থকা সময়তো কবি মানসত জাগি উঠে পৰম আৰাধ্যৰ অনুভৱ কাহিলী পোৱাতে প্ৰকৃতিৰ নিৰলাৰ ৰূপত কবিয়ে প্ৰত্যক্ষ কৰে তেওঁৰ পৰম আৰাধ্যক মুঠতে ধৰাৰ বুকুত অনবৰতে তেওঁ একাকাৰ হৈ পৰে পৰম আৰাধ্যৰ উপলব্ধিৰ সৈতে এইটো হ'ব দেই কবিতাটোত কবি আৰু পৰম আৰাধ্যৰ এনে মিলনকেই প্ৰাণস্পৰ্শী ৰূপত অংকন কৰা হৈছে 3 নম্বৰটো কুৱেশ্যনটো হ'ল কবিয়ে তেওঁৰ পৰম আৰাধ্যজনক ক'ত কেনেকৈ নিতে দেখা পায় বুলি কৈছে চমুকৈ লিখা উত্তৰ কবিয়ে তেওঁৰ পৰম আৰাধ্য ভগৱানক প্ৰতিদিনে এই পৃথিৱীৰ প্ৰতিটো বিষয়তে দেখা পায় বুলি কৈছে তেওঁ পুৱা টোপনিৰ পৰা উঠাৰ পৰা ৰাতিৰ গভীৰ নিদ্ৰাত পৰালৈকে গধূলি ম্লান আন্ধাৰত সন্ধিয়াৰ ধ্যানৰ আকুল সুৰত নিশাৰ জোনাকীৰ উজ্জ্বল পোহৰত আকাশৰ তৰাবোৰৰ শাৰী শাৰী সৌন্দৰ্যত সকলোতে তেওঁ পৰম আৰাধ্যজনক দেখা পায় গভীৰ নিদ্ৰাৰত অৱস্থাত সপোনতে আনকি তেওঁ নিজৰ পৰম আৰাধ্যজনক মনৰ প্ৰতিটো কোণত অনুভৱ কৰে আৰু তেওঁৰ দৰ্শন লাভ কৰে কবিয়ে তোমাৰ লগত মোৰ অনন্ত মিলন বুলি কি বুজাইছে ব্যাখ্যা কৰা কবিয়ে তোমাৰ লগত মোৰ অনন্ত মিলন বুলি নিজৰ পৰম আৰাধ্যজনৰ সৈতে তেওঁৰ আধ্যাত্মিক অনুভৱৰ মিলন হোৱাকেই বুজাইছে কবিয়ে তেওঁৰ পৰম আৰাধ্যজনৰ অস্তিত্ব পৃথিৱীৰ সকলো বিষয়ৰ মাজতে উপলব্ধি কৰে তেওঁ নিশাৰ জোনাকীৰ পোহৰ সৌন্দৰ্য গধূলিৰ ম্লান এন্ধাৰ সন্ধিয়াৰ আৰতিৰ সুৰত সকলোতে কেৱল ভগৱানৰ অস্তিত্ব অনুভৱ কৰে কবিয়ে নিজৰ মনৰ ভিতৰত সপোনে দি থাকে সকলো সময়তে ভগৱানৰ দৰ্শন লাভ কৰে মুঠতে পুৱা সূৰ্য উদয় হোৱাৰ পিছৰে পৰা নিশা গভীৰ নিদ্ৰাত পৰালৈকে প্ৰতিটো ক্ষণতে কবিয়ে পৰমজনৰ অস্তিত্ব বিভিন্ন ধৰণে বিভিন্ন সময়ত অনুভৱ কৰে আৰু এনেদৰে তেওঁ পৰম আৰাধ্যৰ সৈতে একীভূত হৈ পৰে এনেদৰে কবিয়ে লাভ কৰা আধ্যাত্মিক অনুভৱকেই পৰমজনৰ সৈতে তেওঁৰ অনন্তহীন মিলন বুলি অভিহিত কৰিছে 5 নম্বৰ কুৱেশ্যনটো হ'ল মিলন কবিতাটোৰ মাজেৰে কবিৰ আধ্যাত্মিক অনুভূতি কেনেদৰে প্ৰকাশ পাইছে চমুকৈ আলোচনা কৰা উত্তৰ মিলন কবিতাটোত আধ্যাত্মিক চেতনাৰে ভৰি আছে আত্মা সম্পৰ্কীয় ভাৱনাই আধ্যাত্মিক ভাৱনা ভাৰতীয় দৰ্শনে আত্মা পৰমাত্মাৰ সম্পৰ্কক বিশ্বাস কৰে মানৱাত্মাই অহৰহ পৰমাত্মাৰ সংস্পৰ্শলৈ পাবলৈ ব্যাকুল হৈ থাকে এই চেতনাই আধ্যাত্মিক কবিতাটোৰ প্ৰায় প্ৰতিটো শাৰীতে উপলব্ধি কৰিব পাৰি এই চেতনাবোধ জীৱন জগত পৰম ব্ৰহ্ম সম্পৰ্কীয় দাৰ্শনিক চিন্তাই কবিতাটোক গভীৰ কৰি তুলিছে জাগতিক
সকলো কথাৰ মাজতে কবিয়ে পৰম আৰাধ্য বা পৰম ব্ৰহ্মৰ উপস্থিতি অনুভৱ কৰে। সৰ্বসাধাৰণে চাক্ষুষ দৃষ্টিৰে দেখা নোপোৱা পৰম আৰাধ্যক কবিয়ে মন চক্ষুৰে দেখা পায়। তেওঁ যেন কবিৰ মনোজগতত বাস কৰে অহৰহ। সূৰ্যোদয়ৰ পৰা নিশা দুপৰলৈকে প্ৰতি মুহূৰ্ততে ভিন ভিন ৰূপ আৰু অৱস্থিতিত কবিয়ে পৰম আৰাধ্যক উপলব্ধি কৰে। প্ৰকৃতিৰ সৌন্দৰ্য সুকুমাই কবিৰ আধ্যাত্মিক ধাৰণাক আৰু গভীৰ কৰি তোলে। কবিৰ অন্তৰ্দৰ্শনৰ এনে ৰূপে পাঠককো যেন পৰম আৰাধ্যৰ উপস্থিতি অনুভৱ কৰায়। থেংক ইউ। আজিৰ ভিডিঅ'টো ইমানখিনিলৈকে আছিল। ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিবা। আজিলৈ বাই বাই। লগ পাই আছোঁ নতুন এটা ভিডিঅ'ত। বাই বাই। যোৱা পঢ়াগে যোৱা।